নমস্কার বন্ধু বান্ধৱীসকল, নতুন এটা ভিডিওৰে পুনৰ স্বাগতম জনাইছোঁ ডিজি জ্ঞানলৈ। আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট এক্সামৰ যি ইণ্টাৰভিউ মৌখিক সাক্ষাৎকাৰ ডিচেম্বৰ মাহত অনুষ্ঠিত হ'ব বুলি ইতিমধ্যেই ঘোষণা আগবঢ়োৱা হৈছে। গতিকে মাজত মাথোঁ অলপ সময় আছে আপোনালোকৰ প্ৰিপাৰেশ্যনৰ কাৰণে, সেইকাৰণে সোনকালে ইয়াৰ প্ৰিপাৰেশ্যন আৰম্ভ কৰাটো অতিকৈ দৰকাৰী। যিহেতু ইণ্টাৰভিউ এটাত বা মৌখিক সাক্ষাৎকাৰ এটাত অকল কিতাপ পঢ়ি সাফল্য লাভ কৰিব পৰা নাযায়, ইয়াৰ কাৰণে নিজৰ ব্যক্তিত্বৰো ইয়াত মূলত ব্যক্তিত্বৰহে পৰীক্ষা হয়। গতিকে আপোনালোকে এইখিনি সময়ত অকল কিতাপৰ জ্ঞানেৰে প্ৰিপাৰেশ্যন কৰিলে নহ'ব, এক মানসিক প্ৰিপাৰেশ্যনৰো মেণ্টেল প্ৰিপাৰেশ্যনৰো অতিকে আপোনালোকৰ কাৰণে দৰকাৰ হ'ব। আৰু আজিৰ এই ভিডিঅ'টোত আমি আপোনালোকৰ কাৰণে উক্ত আহি থকা আপোনালোকৰ মৌখিক সাক্ষাৎকাৰ বা ইণ্টাৰভিউ বা স্কিল টেষ্টত কেনেকুৱা ধৰণৰ প্ৰশ্ন হ'ব পাৰে, সাম্ভাৱ্য প্ৰশ্নসমূহ কিছু ব্যাখ্যাসহ আপোনালোকৰ লগত আলোচনা কৰিব বিচাৰিছোঁ। এতিয়া যিকোনো ইণ্টাৰভিউতে আপুনি যেতিয়া মৌখিক যিকোনো সাক্ষাৎকাৰত অৱতীৰ্ণ হয়, তেতিয়া প্ৰথমতে যিটো প্ৰশ্ন প্ৰায়ে সোধে, এই প্ৰশ্নটো হ'ল যে টেল আছ এবাউট ইয়ৰ ছেল্ফ, অৰ্থাৎ আপোনাৰ বিষয়ে আমাক জনাওক। ইয়াতে এই প্ৰশ্নটোতে মূলত তেওঁলোকে আপোনাৰ মাজত কিমান কনফিডেন্স আছে, আপুনি কিমান আপোনাৰ এডুকেশ্যনেল বেকগ্ৰাউণ্ড, আপোনাৰ নিজৰ স্থানখিনি সম্পৰ্কে আপোনাৰ কিমান জ্ঞান, সকলোবিলাক কথা এই প্ৰশ্নটোৰ ভিতৰৰ পৰাই তেওঁ প্ৰশ্নটোত আপুনি কেনেকৈ উত্তৰ দিয়ে তাৰ পৰাই জানি ল'ব বিচাৰে। গতিকে এই প্ৰশ্নটোত টেল আছ এবাউট ইয়ৰ ছেল্ফ বুলি ক'লে বা আমাক আপোনাৰ বিষয়ে জনাওক বুলি ক'লে আপুনি আপোনাৰ নিজৰ নাম, আপোনাৰ ক'ত পঢ়া পাতি কৰিছিলে, কেনেদৰে আপুনি কিমানখিনিলৈকে পঢ়া পাতি কৰা, আপুনি যদি পূৰ্বত ক'ৰবাত কাম কৰিছে তেনেহ'লে সেই কামৰ আপোনাৰ যি এক্সপেৰিয়েঞ্চ, অভিজ্ঞতাৰ বিষয়ে কিছু কথা ইত্যাদি ইত্যাদি, এই সকলোবিলাক বিষয়ে আপুনি সেই উত্তৰটোত সামৰি ল'ব। অলপ এই উত্তৰটো অকণমান দীঘলীয়া হ'লে ভাল হয়। ইয়াৰ পিছত আপোনাক প্ৰশ্ন সুধিব পাৰে আপোনাৰ একাডেমিক কোৱালিফিকেশ্যনছৰ ওপৰত, যে তেওঁলোকে নিজাববীয়াকৈ এইবোৰকে প্ৰশ্ন সুধিব পাৰে যে আপুনি ক'ত পঢ়া পাতি কৰিছিলে, বা আপুনি যিখন ইনষ্টিটিউটত বা যিখন কলেজত বা য'তেই নপঢ়ক কিয়, যি বিদ্যালয়তে নপঢ়ক, সেই বিদ্যালয়খনৰ বিষয়ে দুই চাৰিটা কথা আপোনাক সুধিব পাৰে। একাডেমিক কোৱালিফিকেশ্যনছৰ ওপৰত আপোনাৰ প্ৰশ্ন হ'বই। এই ক্ষেত্ৰত আপুনি চাব যাতে আপুনি যদি আপোনাৰ প্ৰিয় ছাবজেক্ট কি, এনেকুৱা ধৰণৰ প্ৰশ্ন সুধিব পাৰে। গতিকে যেতিয়া আপুনি উত্তৰটো দিব প্ৰিয় ছাবজেক্টৰ বিষয়ে, তেতিয়া আপোনাৰ সেই ছাবজেক্টৰ ওপৰত ৰিলেটেড কিবা প্ৰশ্ন আপোনাক সুধিব পাৰে। গতিকে সেই ধৰণৰ উত্তৰটোত কি যি ক'ব আপোনাৰ সেই উত্তৰৰ পৰাই আকৌ প্ৰশ্ন হ'ব। গতিকে আপুনি যি উত্তৰ দিব সেই উত্তৰটোত যাতে আপুনি পিছত আকৌ জাষ্টিফাই কৰিব পাৰে, সেই উত্তৰটোৰ লগত সংগতি ৰাখি অন্য প্ৰশ্ন কৰিলে যাতে আপুনি দীঘলীয়াকৈ আৰু দুই চাৰিটা কথা ক'ব পাৰে, সেইখিনি জ্ঞান আপুনি আহৰণ কৰি ল'ব। ইয়াৰ লগতে আপোনাক সুধিব পাৰে আপোনাৰ বেকগ্ৰাউণ্ড অফ ইয়'ৰ নেটিভ প্লেচ, অৰ্থাৎ আপুনি যি ঠাইত ঠাইখনে বিলং কৰে সেই ঠাইখনৰ বিষয়ে কিছু কথা আপোনাক সুধিব পাৰে। যেনে আপুনি যদিহে এখন অতিকৈ ঐতিহ্যমণ্ডিত স্থানৰ পৰা যোৱা, তেনেহ'লে সেই স্থানখনৰ ঐতিহাসিক গুৰুত্ব কি আছিল, সাংস্কৃতিক গুৰুত্ব কি আছিল, ইত্যাদি ইত্যাদি প্ৰশ্ন সুধিব পাৰে। যদিহে আপুনি সৰ্থেবাৰীৰ পৰা বিলং কৰে, এটা উদাহৰণ দিছোঁ, তেনেহ'লে আপোনাক বেল মেটেল ইণ্ডাষ্ট্ৰীৰ ওপৰত প্ৰশ্ন সুধিব পাৰে। শুৱালকুছিৰ পৰা হ'লে আপোনাক হস্ততাঁত শিল্পৰ বিষয়ে কিছু প্ৰশ্ন সুধিব পাৰে। শিৱসাগৰৰ পৰা হ'লে আপোনাক ৰংঘৰ, কাৰেংঘৰৰ ওপৰত প্ৰশ্ন কৰিব পাৰে, ইত্যাদি ইত্যাদি। এইখিনিতে আপোনালোকক এটা অন্য এটা সংগতি ৰাখি অন্য এটা কথা জনাব বিচাৰিছোঁ, যে আমি আপোনালোকৰ ইণ্টাৰভিউ বা স্কিল টেষ্টত সহায়ক হ'ব পৰাকৈ এক পি ডি এফ নোটছৰ প্ৰস্তুত কৰিছোঁ, পি ডি এফ কোৰ্চ এটা ৰেডি কৰিছোঁ, যি কোৰ্চটোত ইতিমধ্যে প্ৰায় 15 কেণ্ডিডেটে, ছাত্ৰ ছাত্ৰীয়ে আমাৰ সৈতে এনৰোল হৈ সেই নোটছ সংগ্ৰহ কৰিছে। আৰু গতিকে আমি যদিহে কোনোবাই সেই নোটছ বা সেই পি ডি এফ বিচাৰে, তেনেহ'লে আমাৰ লগত এই 8638681894 এই নম্বৰটোত হোৱাটছআপ কৰিব পাৰে। তেতিয়া আমি আপোনালোকক এই আমাৰ আটাইবিলাক কথা যি বিতংভাৱে ব্যাখ্যা কৰিবলৈ বা বিতংভাৱে আপোনালোকক এই ইণ্টাৰভিউত সহায় হোৱাকৈ বিতংভাৱে আটাইবিলাক কথা জনাব পাৰিম সেই পি ডি এফৰ জৰিয়তে। যি নহওক, এতিয়া আগবাঢ়িছোঁ আমাৰ যিটো প্ৰিপাৰেশ্যন আজিৰ এই ভিডিঅ'টোত পৰৱৰ্তী অংশটোলৈ। ইয়াত এতিয়া অন্য এটা প্ৰশ্ন আপোনাৰ হ'ব পাৰে, যে কুৱেশ্যনছ এবাউট ৰেচপেক্টিভ পোষ্টছ, আপোনাৰ যিটো পোষ্টৰ কাৰণে, যি পোষ্টৰ কাৰণে আপুনি আবেদন কৰে, সেই পোষ্টসমূহৰ বিষয়ে আপোনাৰ জ্ঞান আছেনে নাই, সেই বিষয়েও তেওঁলোকে জানিব বিচাৰিব পাৰে। সেই বিষয়ে আপোনাক
কিবা বিভিন্ন ধৰণৰ প্ৰশ্ন, সেই কামটোৰ ৰোলছ এণ্ড ৰেচপনচিবিলিটি কি হয়, সেই কামটোত কামটোৰ কাৰণে আপোনাৰ আগ্ৰহ কেনেধৰণৰ, আপুনি কেনেধৰণে নিজকে তাৰ কাৰণে যোগ্য বুলি ভাবে, ইত্যাদি ইত্যাদি প্ৰশ্ন সুধিব পাৰে। ইয়াৰ বাহিৰেও আপোনাক অন্য কিছুমান সংলগ্ন প্ৰশ্ন মই লগতে যেনেকুৱা ধৰণৰ প্ৰশ্ন সাধাৰণতে সোধে সেই বিষয়ে দুই চাৰিটা কথা ক'ব বিচাৰোঁ। সাধাৰণতে এনেকুৱা প্ৰশ্ন সোধে যে আপোনাক যদি ধৰক আপোনাৰ গৃহ জিলাখনৰ পৰা যদি দূৰত আপোনাক পষ্টিং দিয়ে আপোনাৰ কিবা অসুবিধা হ'ব নেকি, আপুনি তাৰ পৰা আকৌ উভতি নিজৰ গৃহ জিলালৈ আহিবৰ কাৰণে বিচাৰিব নেকি, আপুনি ট্ৰেন্সফাৰৰ কাৰণে আবেদন কৰিব পাৰে নেকি, অসমৰ যিকোনো স্থানত আপোনাক কাম কৰিব দিলে আপুনি কমফৰ্টেবল হ'বনে নহয়, অত্যন্ত দুৰ্গম অঞ্চলত এটাত যদি আপোনাক পষ্টিং দিয়ে আপুনি তাত কাম কৰিব পাৰিবনে নাই, এনেধৰণৰ প্ৰশ্ন সাধাৰণতে সোধে, ইণ্টাৰভিউবিলাকত সোধে। আকৌ অন্য কিছুমান সংলগ্ন আন কিছুমান প্ৰশ্ন থাকে, যেনে আপোনাক সুধিব পাৰে যে আপোনাৰ হবিৰ বিষয়ে প্ৰশ্ন সুধিব পাৰে। এতিয়া হবিৰ বিষয়ে ক'লে আপুনি যদি কয় যে আপোনাৰ গান শুনাটো হবি, তেনেহ'লে আপুনি কোনটো গান ভাল পায়, সেই ধৰণৰ এটা প্ৰশ্ন আপোনাক সুধিব পাৰে যে আপুনি যিটো গান ভাল পায় সেই গানটোৰ বিষয়ে দুই চাৰিটা কথা আপোনাক সুধি দিব পাৰে। বা উক্ত যিগৰাকী গায়কৰ নাম ল'ব যে অমুক গায়কগৰাকী মোৰ প্ৰিয়, তেওঁৰ বিষয়ে আপোনাক দুটা প্ৰশ্ন সুধিব পাৰে। এইবিলাক হ'ল কমন প্ৰশ্ন যে তেওঁলোকে সাধাৰণতে ইণ্টাৰভিউবিলাকত কি হয়, আপোনাৰ উত্তৰৰ মাজৰ পৰাই তেওঁলোকে আকৌ প্ৰশ্ন উলিয়াই লয়, আপোনাৰ উত্তৰ আপুনি দিয়া উত্তৰৰ মাজতেই তেওঁলোকে প্ৰশ্নৰ সন্ধান কৰে আৰু সেইধৰণে আপোনাক প্ৰশ্ন কৰে। গতিকে যেতিয়া আপুনি যেতিয়া এটা হবিৰ কথা ক'ব, হবিৰ কথা আপুনি যদি কিবা এখন কিতাপ পঢ়াটো হবি বুলি কয়, তেনেহ'লে আপুনি কি কিতাপ পঢ়ি ভাল পায়, কেনেকুৱা ধৰণৰ কিতাপ পঢ়ি ভাল পায়, কোন লেখকৰ কিতাপ পঢ়ি ভাল পায়, তেওঁৰ আগৰে প্ৰকাশিত তেওঁৰ বিখ্যাত গ্ৰন্থৰ বিষয়ে সুধিব পাৰে, এনেধৰণৰ ৰিলেটেড দুই চাৰিটা কথা আপোনাক সুধিব। এইটো হ'ল হবিৰ ক্ষেত্ৰত। একেদৰে আমি আগতে যিদৰে ক'লোঁ আপোনাৰ এডুকেশ্যনেল কোৱালিফিকেশ্যনৰ ক্ষেত্ৰতো এনেধৰণৰ সংলগ্নতা বহুত কথা আহি যায়। ধৰি লওক আপুনি আপোনাৰ প্ৰিয় ছাবজেক্ট কি সুধিলে, আপুনি ক'লে অসমীয়া সাহিত্য, তেনেহ'লে অসমীয়া সাহিত্যৰ ওপৰত, অসমীয়া নাটৰ ওপৰত, অসমীয়া উপন্যাসৰ ওপৰত আপোনাৰ প্ৰশ্ন সুধিব পাৰে। গতিকে সেনেধৰণৰ প্ৰিপাৰেশ্যন এটা থৰো প্ৰিপাৰেশ্যন অতিকে দৰকাৰ। কিন্তু আপুনি মনত ৰাখিব যে যিকোনো সাক্ষাৎকাৰত, মৌখিক সাক্ষাৎকাৰত কেণ্ডিডেটক মূলতঃ আপোনাৰ কেণ্ডিডেটৰ যি জ্ঞানৰ সলনি কেণ্ডিডেটৰ যি ব্যক্তিত্ব, সেই ব্যক্তিত্বৰ অধিক পৰীক্ষা লোৱা হয়। আপোনাৰ পাৰ্চনেলিটি জানিব বিচাৰে, পাৰ্চনেল আপুনি আপোনাৰ মাজত আত্মবিশ্বাস আছেনে নাই, আপুনি সেই পোষ্টটোৰ কাৰণে যোগ্য হয়নে নাই, সেই কথাখিনি জানিব পাৰে। কাৰণ আপোনাৰ যে যিটো জ্ঞান, আপোনাৰ নলেজ কিমান, সেই কথাখিনি অলৰেডি আপোনাৰ ৰিটেন টেষ্টত প্ৰুভ হৈ যায়। আপুনি ছেকেণ্ড ফেজলৈকে গৈছে মানে আপুনি নিঃসন্দেহে এই যি ৰিটেন টেষ্টটো ক্লিয়াৰ কৰি গৈছে, তাৰ কাৰণে এইটো ধৰি লোৱা হয় যে আপোনাৰ লাগতিয়াল যিখিনি পোষ্টসমূহৰ কাৰণে নলেজ লাগে, সেই নলেজখিনি আপোনাৰ আছে। কিন্তু তাৰপিছত যিখিনি আপোনাৰ ব্যক্তিত্বৰ মাজত, আপোনাৰ ব্যক্তিত্ব সেই পোষ্টসমূহৰ কাৰণে উপযোগী হয়নে নাই, আপুনি সেই পোষ্টত কাম কৰাৰ কাৰণে সেই লাগতিয়াল ব্যক্তিত্বৰ অধিকাৰী হয়নে নাই, আপোনাৰ মাজত আত্মবিশ্বাস আছেনে নাই, আপোনাৰ মাজত কাম কৰাৰ আগ্ৰহ আছেনে নাই, এই কথাবিলাকহে সাধাৰণতে যিকোনো মৌখিক ইণ্টাৰভিউৱাৰ এজনে কেণ্ডিডেটগৰাকীৰ মাজৰ পৰা জানিব বিচাৰে। কেণ্ডিডেট মাজৰ পৰা যি ইণ্টাৰভিউ হয়, সেই ইণ্টাৰভিউৰ পৰা এই কথাখিনিহে আচলতে জানিব বিচৰা হয়। গতিকে এইখিনি আহি থকা যি আপোনালোকৰ হাতত বৰ বেছি আৰু এটা মাহ থাকিব, আৰু এই এটা মাহত আপোনালোকে আপোনাৰ ব্যক্তিত্বৰ বিকাশতো গুৰুত্ব দিয়া উচিত। আপোনাৰ যিটো কথাত যাতে আত্মবিশ্বাস ফুটি উঠে, আপোনাক যাতে আপুনি যাতে ভয় খোৱা যেন নালাগে, নাৰ্ভাছ নোহোৱাৰ ধৰণে আপুনি যাতে কথা ক'ব পাৰে, আপুনি যাতে ফ্লুয়েণ্টলি খোকোজা নলগাকৈ কথা ক'ব পাৰে, সেই ধৰণৰ প্ৰিপাৰেশ্যনবিলাক আপোনালোকে এতিয়াৰ পৰাই চলাই যাব। আৰু এই ক্ষেত্ৰত যদি আপোনালোকে যিকোনো ধৰণৰ গাইডেঞ্চৰ প্ৰয়োজন বুলি ভাবে, আৰু আমাৰ যদি PDF কোৰ্চটো ল'ব বিচাৰে, তেনেহ'লে আপোনালোকে এই দিয়া এই নম্বৰটোত 8638681894 এই নম্বৰটোত এটা হোৱাটছআপ মেছেজ কৰিব পাৰে। গতিকে আশা কৰোঁ বন্ধু বান্ধৱীসকল আপুনি আপোনাৰ আমাৰ ভিডিঅ'সমূহৰ পৰা উপকৃত হৈছে, আৰু যদিহে আপোনালোকৰ লাভ হোৱা বুলি ভাবে তেনেহ'লে আশা কৰিম আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'বলৈ নাপাহৰিব আৰু লগতে বেল আইকনটো প্ৰেছ কৰি থ'ব, তেতিয়া আপোনালোকে যিকোনো ভিডিঅ'ৰ সঠিক সময়তে ন'টিফিকেশ্যন লাভ কৰিব পাৰিব। ধন্যবাদ।